আজিৰ ভিডিঅ'ত আছে নৱম শ্ৰেণী গণিতৰ চেপ্টাৰ নাম্বাৰ 6 ৰেখা আৰু কোণৰ অনুশীলনী 6.1 এক নম্বৰটো আমি আগৰ ভিডিঅ'ত কৰি দিছো। আজি 2 নম্বৰটো আলোচনা কৰিম, ইয়াৰ সমাধান কৰিম। সো ইয়াত চোৱা কি কৈছে 2 নম্বৰটো দিয়া আছে চিত্ৰ 6.14ত, মানে এইটো চিত্ৰত দিয়া আছে xy আৰু mn ৰেখাই O বিন্দুত কটাকটি কৰিছে। O বিন্দুত মানে এইটো O বিন্দুত কটাকটি কৰিছে। যদি এংগেল POY ইকুৱেল টু 90 ডিগ্ৰী, মানে এইটো আমাৰ 90 ডিগ্ৰী দিয়া আছে, আৰু A is to B equal to 2/3 আমাক দিয়া আছে, তেন্তে C মান নিৰ্ণয় কৰা বা C নিৰ্ণয় কৰা, আমাক C উলিয়াব কৈছে। সো তেনেহলে আমি এটো সমাধান কৰিম। সো ইয়াৰ সমাধানটো আমি কেনেকৈ কৰিম? সো প্ৰথমতে আমি লিখি লম, দিয়া আছে এংগেল POY equal to 90 ডিগ্ৰী। সো এটা আমাৰ দিয়া আছে। এতিয়া আমি ধৰি লম ধৰা হল A আৰু Bৰ ইয়াতে দিয়া আছে A আৰু Bৰ সাধাৰণ অনুপাত equal to x বুলি ধৰিলো। আমি A আৰু B সাধাৰণ অনুপাতটো আমি x বুলি ধৰিলো, তেন্তে ইয়াতে A equal to আমাৰ কিমান দিয়া আছিল কোৱেশ্চনত 2, A equal to আমাৰ 2x হ'ব আৰু B equal to 3x। যেহেতু A is to B equal to 2:3 আছিলে, গতিকে A equal to twice x আৰু B equal to thrice x হ'ব। গতিকে x আৰু y ৰেখাৰ ওপৰত আমি লিখিম x আৰু y ৰেখাৰ ওপৰত এংগেল A আৰু B প্লাস এংগেল POY, যেটো এইটো আমাৰ 90 ডিগ্ৰী দিয়া আছে। A plus B plus এংগেল POY equal to আমাৰ 180 ডিগ্ৰী হ'ব, যেহেতু এইটো ৰৈখিক জোৰ হয় এটা, গতিকে 180 ডিগ্ৰী হ'ব। সো আমি এর মান কিমান পাইছো twice x প্লাস b মান পাইছো thrice x প্লাস POY আমি জানো 90 ডিগ্ৰী equal to 180 ডিগ্ৰী। সো ইয়াতে twice x প্লাস thrice x equal to কিমান হ'ব 5x equal to এইটো ওইফালে লৈ গলে 180 ডিগ্ৰী, এইফালে লৈ আহিলে আমাৰ -90 ডিগ্ৰী হ'ব। গতিকে 5x equal to কিমান হয় 180 পৰা 90 মাইনাস কৰিলে 90 ডিগ্ৰী। গতিকে এতিয়া আমি x ৰ মান উলিয়াম, x equal to 90, যেহেতু 5 টো ইয়াতে পূৰণ হৈ আছে, ইফালে ভাগ হ'ব আমাৰ ডিভাইড হৈ যাব। গতিকে আমি যদি 5 এৰে 90 ক ডিভাইড কৰো তেনেহলে 18 হ'ব। সো আমাৰ x ৰ মান 18 ডিগ্ৰী উলিয়ালে 18 ডিগ্ৰী। এতিয়া আমি A আৰু B ৰ মানটো উলিয়াম। A আৰু B ৰ মান কেনেকৈ উলিয়াম? A আমি জানো কি
a equal to 2x গতিকে 2 into x ৰ মান আমি কিমান পালো 18 ডিগ্ৰী so equal to 2 into 18 36 ডিগ্ৰী a আমি পালো 36 ডিগ্ৰী আৰু b আমি কিমান পাইছো 3x গতিকে b equal to 3x 3 into x ৰ মান 18 ডিগ্ৰী 3 into 18 54 degree 54 so আমি b ৰ মান পাই গলো so এতিয়া আমাক c মান উলিয়াব লাগে so আমি m n ৰেখাত চাম m আৰু n ৰেখাৰ ডালত চাম গতিকে m n ৰেখাৰ ওপৰত m n ৰেখাৰ ওপৰত এটো চোৱা এংগেল b আৰু প্লাস এংগেল c কিমান হ'ব আমাৰ 90 ডিগ্ৰী 180 ডিগ্ৰী হ'ব যেহেতু রৈখিক জোড় হয় m n ৰ so b plus c equal to 180 ডিগ্ৰী so আমি b ৰ মান ইয়াতে উলিয়াইছো 54 ডিগ্ৰী plus c equal to 180 ডিগ্ৰী so c আমাক লাগে c equal to 180 ডিগ্ৰী 54 ডিগ্ৰী বাওফালে আছে যদি হফালে লৈ আহো তেনেহলে মাইনাস অর 54 ডিগ্ৰী equal to কিমান হ'ব এটো 126 ডিগ্ৰী so আমি c মানটো পাই গলো so এনেকৈ তোমালোকে সমাধান কৰিব পাৰিবা একেবাৰে ইজি যদি কিবা ডাউট থাকে কমেন্টত দিলে হল আমি নেক্সট ক্লাছত নেক্সট ভিডিওত বুজাই দিবলৈ চেষ্টা কৰিম সো আজিলৈকে মানে যদি ভিডিওটো ভাল লাগে এটা লাইক কৰি দিবা আৰু লগতে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'বা সো বাই বাই থ্যাংক ইউ